জাপি অসমৰ লোককলাৰ এটি সুন্দৰ নিদৰ্শন। ৰ'দ বৰষুণৰ পৰা নিজৰ মূৰটো ৰক্ষা কৰিবলৈ উদ্ভাসিকা শক্তিৰে মানুহে সাজি উলিয়াইছিল জাপি। আৰু জাপি দৈনন্দিন জীৱনৰ এক অপৰিহাৰ্য অংগ। সেইবাবে এটা যোজনাত কৈছে, জাপি লাঠি তিয়নি টনা, ইয়াক এৰিলে দিনতে কণা। জাপি অসমৰ ধৰ্ম বৰ্ণ নিৰ্বিশেষে স্ত্ৰী পুৰুষ উভয়ে ব্যৱহাৰ কৰে। জাপি বহু প্ৰকাৰৰ আছে। ৰূপসজ্জাৰ ফালৰ পৰা ইয়াৰ ভাগ দুটা, উকা আৰু ফুলাম জাপি। ব্যৱহাৰৰ ফালৰ পৰা নাম ভিন ভিন, যেনে গৰখীয়া জাপি, পানী জাপি, বনোৱা জাপি, হালোৱা জাপি আদি। আহোম ৰাজত্বকালত ডা-ডাঙৰীয়াসকলে মৰ্যাদা অনুযায়ী বিভিন্ন জাপি ব্যৱহাৰ কৰিছিল। ফ্ৰেণ্ডছ, আজি মই এয়া জাপি বনাইছোঁ ক্লেৰ সহায়ত। আগতে মই মাটিৰ জাপি দেখুৱাইছিলোঁ। আজি দেখুৱাম চিমেণ্ট আৰু পুটিৰ পৰা কি ধৰণে মই জাপি কৰি উলিয়াইছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাওকচোন। নমস্কাৰ বন্ধু-বান্ধৱীসকল, আশা কৰিছোঁ সকলো ভালে আছে। জ্যোতিকা মিক্সৱাইটি চেনেলটোলৈ মই জ্যোতিকাই সকলোকে স্বাগতম জনাইছোঁ। বিহু আহি আছে নহয়নে? এয়া চাওকচোন, মোৰ হাতত এটা জাপি। এইটো হৈছে হেংগিং জাপি আৰু এইটো মই কি ধৰণে বনালোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। আৰু লগতে জনাইছোঁ বিহুৰ সকলোকে শুভেচ্ছা। আৰু ভিডিঅ'টো অকণো নকটাকৈ সকলোৱে চাব বুলি আশা কৰিলোঁ। যথেষ্ট কষ্টৰে মই জাপিসমূহ বনাই উলিয়াইছিলোঁ। ৰাতি ৩টা-৪টা বাজি গৈছিল, যিহেতু মোৰ দিনত সময় নাই। আৰু দেখিছেনে, এয়া মই বিহুৰ সাজেৰে ওলাইছোঁ। এয়া ডিঙিত পিন্ধি আছোঁ, এইডাল মই নিজে সজা। কাণতো পিন্ধি আছোঁ, মই নিজে সজা। আগৰ ভিডিঅ'ত দিছোঁ, যদি আপোনালোকে সেয়া ভিডিঅ' চোৱা নাই তেনেহ'লে চাব। তেনেহ'লে দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ আহোঁ। ফ্ৰেণ্ডছ, মই আজি সকলোকে দেখুৱাম মই বনাইছিলোঁ জাপি। এয়া জাপি বনাইছিলোঁ আগতে মাটিৰ জাপি দেখিছে মই বনোৱা। এয়া বনাইছিলোঁ, এয়া ক্লে পুৰণা চিমেণ্ট অলপ আছিল। আৰু এইখন সাফৰ দেখিছেনে, এইটো আমি যে বাচন মজা চাবোন, সেই বাচন মজা চাবোনৰ ওপৰৰ ঢাকনিখনতে মই এয়া জাপি কৰি উলিয়াম। এয়া ক্লেটো ৰেডি কৰি ল'লোঁ। চিমেণ্টৰ হ'লেও হ'ব, আপোনালোকে পুটি দিও কৰিব পাৰে। এয়া অলপ তলত ফেভিকল আঠা লগাই লৈছোঁ আৰু ওপৰত এয়া মই ধুনীয়াকৈ ক্লেটো বনাই লৈছোঁ। আগৰ ভিডিঅ'ত দেখুৱাইছোঁ ক্লে কেনেকৈ বনাওঁ, সেইকাৰণে মই ইয়াত দেখুওৱা নাই। সেয়া এটা এটাকৈ দেখুৱাবলৈ গ'লে যথেষ্ট দীঘল হৈ যাব। সেইকাৰণে মই আপোনালোকক ইয়াত আভাস দিম কেনেধৰণে মই জাপিটো বনাইছোঁ। যিহেতু আগৰ এটা ভিডিঅ'ত দেখুৱাই থৈছোঁ। এয়া পুৰণি পেলনীয়া খাৰু। ইয়াতে এইটো জাপিৰ যিহেতু ভাঁজ থাকে ন ওপৰলৈ উঠোৱা, সেই এই অংশটো হাতেৰে টোপৰ নিচিনাকৈ কৰি উঠাই দিছোঁ। প্ৰথম ভিডিঅ'টোত মই দেখুৱাইছিলোঁ কেনেকৈ কৰিছোঁ, তথাপি মই আকৌ এইটো ভিডিঅ'টো দেখুৱাই দিছোঁ। এই ধৰণে কৰি ল'লোঁ। তাৰপিছত আগতে যিহেতু হেংগিং কৰিম, বেৰত যিহেতু ওলমাম, সেইকাৰণে আগতে ফুটাটো কেঁচা থাকোঁতেই কৰি ল'লোঁ এডাল কাঠিৰ সহায়ত। আৰু পিছফালৰ ঢাকনি চটাটো মই আপোনালোকে গৰম কিবা লোহাৰ চোহাৰ দি পুৰি ফুটা এটা কৰি ল'ব পাৰে। আৰু আমাৰ ফুটাকেইটা হৈ গ'ল, কাঠি এডাল ভৰাই থৈছোঁ। আৰু তাৰপিছত যেতিয়া শুকাই গ'ল 24 ঘণ্টাৰ পিছত এয়া চিৰিজ কাগজ এখন লৈ, যদি নিমজ নহয় তেনেহ'লে নিমজ কৰি ল'ব, তেতিয়া ৰং দিওঁতে খুব ধুনীয়া হ'ব। এতিয়া আমি ৰং দিম। এয়া ৰং লৈছোঁ সোণালী ৰং, বগা। আপোনালোকৰ ইচ্ছা অনুসৰি জাপিটোত কি কি ৰং দিব পাৰে সেইমতে ৰং লৈ ল'ব। আৰু ইয়াৰ ব্ৰাছ ল'ব নিজৰ সুবিধা অনুসৰি। আৰু লৈছোঁ চমকি। আৰু কি ধৰণে কৰোঁ ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ গম পাব। নিজৰ ইচ্ছা অনুসৰি চমকি লগাব পাৰে। জাপিবোৰতো বিভিন্ন চমকি লগোৱাই থাকে। আৰু প্ৰথমতে আপোনালোকে বগা ৰং দি ল'ব, তেতিয়া বেলেগ এটা ৰং দিলে উজ্জ্বল হৈ যাব। প্ৰথমতে মই এয়া বগা ৰং ব্ৰাছ এডালৰ সহায়ত দিছোঁ, ফৰ্মৰ সহায়তো দিব পাৰে। এইদৰে ফ্ৰেণ্ডছ, আমাৰ বগা ৰংসমূহ দিয়া হৈ গৈছে। এতিয়া জাপিৰ আমি ৰূপ দিবলৈ হ'লে প্ৰথমতে আমি সৰু এনেকুৱা টিউব কিনিবলৈ পোৱা যায়, আৰু এই ফৰ্মৰ সহায়তো দিব পাৰে বগা ৰংটো। আৰু প্ৰথমতে বগা ৰং দিয়াৰ পিছত এয়া সোণালী ৰং আৰু মটীয়া ৰং আৰু হালধীয়া ৰং, এই তিনিওটা মিলাই ফৰ্মৰ সহায়ত এই ধৰণে দি ল'লোঁ। মই অকণ খৰধৰকৈ দেখুৱাইছোঁ, নহ'লে ভিডিঅ'টো কৰোঁতে 1 ঘণ্টাতকৈ বেছি হৈছিল। মই কাটি কৰি খুব কম সময়তে আপোনালোকক আভাস দিছোঁ। এই ধৰণে এয়া টিউব কিনিবলৈ পোৱা যায় বজাৰত। আৰু আমাৰ যিহেতু বাঁহৰ জাপিৰ এটা নমুনা কৰিম, সেইকাৰণে আগতে এয়া বাঁহৰ নিচিনা সেই ঘৰবোৰ এই টিউবটোৱে সৈতে দি ল'ম। তেতিয়া আমাৰ দেখিবলৈ কিবা এটা ভাল লাগিব। সেইকাৰণে এটা ধুনীয়া লুকছ দিবৰ কাৰণে এই ধৰণে মই কৰি ল'লোঁ। ফ্ৰেণ্ডছ, এতিয়া ভিডিঅ'টো চাই থাককচোন আৰু কি কৰোঁ। তাৰপিছত আমাৰ এয়া দিয়া হৈ গৈছে। আৰু সেই সাজবোৰ যিবোৰ জাপিত থাকে, সেয়া মই পেন এটা লৈছোঁ। পেনটো দি পেলাই অকিয়াই দিলে সেইবোৰ যিহেতু পেনৰ আগটো খুব জোঙা থাকে, সেইকাৰণে এই ধৰণে মই ঘৰ কৰি ল'লোঁ। আৰু অকণ দবাই দিছোঁ, কাটি গৈছে। আৰু ইয়াতে আমি পিছত
ৰং দিম। তেনেহ'লে ভিডিঅ'টো চাই থাকক আৰু চমকিসমূহ ধুনীয়াকৈ লগাব, খুব ধুনীয়াকৈ লাহে লাহে কৰিব আৰু সঁচাকৈ দেখিবলৈ খুব ধুনীয়া হ'ব। আপোনালোকে তেনেহ'লে ভিডিঅ'টো চাই থাককচোন। ফ্ৰেণ্ডছ, মই এইটো এক্ৰিলিকৰ নীলা ৰং লৈছোঁ আৰু এডাল মিহি ব্ৰাছৰ সহায়ত এই ধৰণে দি দিছোঁ। আৰু আপোনালোকে দেখিছে মই অকণ স্পীডত দি দিছোঁ। আপোনালোকে লাহে লাহে কামবোৰ কৰিব। মই লাহে লাহে কৰি থাকিলে ভিডিঅ'টো যথেষ্ট দীঘল হৈ যাব, সেইকাৰণে এনেকৈ এক্ৰিলিকৰ ৰঙে ব্যৱহাৰ কৰিছোঁ। আৰু কেনেকৈ কৰিছোঁ ভিডিঅ'টো চাই থাকক আৰু আপোনালোকে বুজি পাব। ফ্ৰেণ্ডছ, এইদৰে ঢাকনিখনৰ লোৱাৰ উদ্দেশ্য হৈছে এই ছাইডত ঢাকনিখন দিয়াৰ কাৰণে দেখিছেনে কিমান ধুনীয়া নিমজ হৈছে আৰু ইমান ধুনীয়াকৈ লাগি ধৰিলে ইয়াতে আঠাটো আমাৰ আৰিবৰ কাৰণে যথেষ্ট সহজ হ'ব। আৰু যিমান পাৰোঁ তিমান এটা ধুনীয়া লুক মানে সঁচি জাপিৰ লুকছ এটা দিবলৈ চেষ্টা কৰি আছোঁ। আৰু ভিডিঅ'টো চাই থাকিলে আপোনালোকে ভালদৰে বুজি পাব মই কি কৰি আছোঁ। আৰু ছাইডত যিহেতু লেছ লগাব পাৰে মোৰ লেছ নাই, সেইকাৰণে বগা ৰঙেই মিহি ব্ৰাছ এডালৰ সহায়ত লগাই দিছোঁ। তেনেহ'লে চাই থাকক। ফ্ৰেণ্ডছ, মই এয়া ডেণ্ডাইট আঠাৰ সহায়ত এয়া চমকিসমূহ লগাইছোঁ। আৰু ফ্ৰেণ্ডছ, ইয়াতে সেইখন অকল বাচন মজা ঢাকনিখনেই নহয়, বাচন মজা সেই চাবোনটোৰ ঢাকনিয়েই নহয়, ইয়াতে ডাঙৰ টেমাৰ ঢাকনিও আছে। আৰু সৰু ডাঙৰ চব মিলাই পেলাই মই জাপি কৰিছিলোঁ, যে বিভিন্ন ধৰণৰ মানে পেলনীয়া ঢাকনিসমূহৰ পৰা জাপিসমূহ কৰিছিলোঁ। আৰু এয়া নিজৰ ইচ্ছা অনুসৰি চমকিসমূহ লগাই ল'ব। আৰু এয়া কিনিবলৈ পোৱা যায় বজাৰত এই ধৰণৰ সৰু চমকি, ডাঙৰ চমকি। আপোনালোকে দোকানলৈ গ'লে নিশ্চয় পাব, য'ত এনেকুৱা ধৰণৰ ৰং থকা দোকানসমূহ থাকে তাতে এইবোৰ চমকি থাকেই। আৰু সৰু সৰু মাইকা আনিছিলোঁ, ওপৰৰ ফালে লগাই দিছিলোঁ। তেনেহ'লে ভিডিঅ'টো চাই থাকক আৰু বুজি কেনেকুৱা লাগিছে পিছত জনাবলৈ নাপাহৰিব। এইদৰে ফ্ৰেণ্ডছ, এটা জাপিৰ হৈ যোৱাৰ পিছত আমি আৰু বিভিন্ন ধৰণৰ জাপি কৰিছিলোঁ। সেইটোত যি ধৰণে নীলা দিছিলোঁ, এইটোত এই ধৰণে এয়া সেউজীয়া, গ্ৰাহৰ সেউজীয়া ৰংটো দিছোঁ। আৰু এনেকৈ আৰু ধুনীয়া ধুনীয়া জাপি কেইবাটাও সজাইছিলোঁ। ভিডিঅ'টো চাই থাকিলে দেখা পাব কি ধৰণৰ কেনেকুৱা জাপি মই কৰি উলিয়াইছোঁ। এইদৰে ফ্ৰেণ্ডছ, আমাৰ প্ৰতিটো জাপিতে এনেকৈ ৰং দিয়া হৈ গৈছে। আমি চমকি লগোৱাৰ আগতে ইচ্ছা কৰিলে চমকিখিনি লগোৱাৰ আগতে টাচুট দি পেলাই ইয়াত দি ল'ব পাৰে, তেতিয়া বেছি ধুনীয়া হ'ব, চিকনা উঠি থাকিব। টাচুটটো ব্যৱহাৰ কৰাৰ পিছতহে আপোনালোকে ইয়াতে চমকি লগাব। শুকোৱাৰ পিছতহে টাচুট দিব আৰু আগত টাচুট ব্যৱহাৰ নকৰিব। সম্পূৰ্ণ শুকাবলৈ দিব আৰু লাহে লাহে কামবোৰ কৰিব, তেতিয়া খুবেই ধুনীয়া হ'ব। যিহেতু আমি এইবোৰ বেৰত ওলমাম, হেংগিং কৰিম, সেইকাৰণে ইয়াতে সেই ফুটাসমূহ যিহেতু আগতে ৰাখিয়ে থৈছিলোঁ, সেই ফুটাসমূহত ইয়াত তাঁৰ ভৰাই দিছোঁ। আৰু তাঁৰৰ সহায়ত এই ধৰণে বেৰত এটা এটাকৈও ওলমাব পাৰে আৰু একেলগে এই ধৰণে ধুনীয়াকৈ লাইন কৰিও সজাব পাৰে। মই আগৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ, এডাল ষ্টেণ্ড দেখিছিলে মোৰ পেলনীয়া, সেই ষ্টেণ্ডডালতে মই আজি এই জাপিসমূহ এই ধৰণে সজাই থ'লোঁ। চাওকচোন কিমান ধুনীয়া লাগিছে ফ্ৰেণ্ডছ। আপোনালোকে এই ধৰণে ষ্টেণ্ডত নসজালেও এটা এটাকৈ লাইন কৰি পেলাই ধুনীয়াকৈ বনাই সজাব পাৰে। আৰু খ্ৰীষ্টমাছত লোকসকলে কিমান ধুনীয়াকৈ ঘৰ সজায় নহয়নে? আমিও যদি বিহুত এই ধৰণে জাপি বা এনেকুৱা ধৰণৰ আমাৰ সংস্কৃতি বস্তুসমূহ বনাই সজাওঁ, কিমান ধুনীয়া লাগিব নহয়নে?
এতিয়া কওকচোন ভিডিঅ'টো চাই কেনে পালে? নিশ্চয় ভাল লাগিছে নহয়নে? মোৰ প্ৰথম ভিডিঅ'টোৱে আছিল জাপিৰ ভিডিঅ'। সেয়া হৈছে মাটিৰে সজাইছিলোঁ আৰু এয়া মই ক্লে চিমেণ্ট বিভিন্ন ধৰণৰ সামগ্ৰী পেলনীয়া সামগ্ৰীৰ ওপৰত জাপি কৰি উলিয়াই আপোনালোকক ইমান কষ্টকৈ দেখুৱালোঁ। আৰু নিশ্চয় ভিডিঅ'টো চাই ভাল লাগিছে, শ্বেয়াৰ কৰিব আৰু আগলৈ মোৰ নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'ব। আৰু আকৌ পুনৰ বিহুৰ শুভেচ্ছা জনাইছোঁ। সুস্থ থাকক, সকলো ভালে থাকক, তাৰে কামনাৰে আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।